কন্ট্ৰলত আছে। আপুনি জানে তিনিদিনৰ পৰা ইলেকশ্যন চলি আছিলে, যিটো ট্ৰাইবেল মাটি, গভৰ্ণমেণ্ট মাটি, ইয়াত বহিবলৈ মানুহ নাপায়, ইট ইজ এগেইনষ্ট দ্য ল, তেওঁবিলাকে এনক্ৰোচমেণ্ট কৰিছে। আফটাৰ দেট টুডে মৰ্ণিং যিটো এতিয়ালৈকে আমি গম পাইছোঁ, আৰু মিছক্ৰিয়েণ্টছ ইহঁতক ইনষ্টিগেট কৰিছে, এণ্ড ডিছপাইট দি এণ্টায়াৰ ডিউ প্ৰচেছ অফ ল বিং ফলোড, ৱাৰ্নিং হৈছে, তেওঁবিলাকক ৰেলৱে লাইনৰ পৰা উঠিবলৈ কোৱা হৈছে, তাৰ পৰা যাবলৈ কোৱা হৈছে, বাট দে এটেক্ট দ্য গভৰ্ণমেণ্ট পাৰ্টি, দে উইথ ষ্ট'ন, দে পেল্টেড ষ্ট'ন, আপুনি দেখিছে 22 পুলিচমেন আৰ ইঞ্জিয়ৰ, এতিয়াহে এটা আহিছে। আফটাৰ দেট ফাৰ্ষ্ট ইয়াৰ গেছ হ'ল, ৰাবাৰ বুলেট হ'ল, বাট দে কণ্টিনিউছলি এটেক দ্য গভৰ্ণমেণ্ট পাৰ্টি, ইভেন ডি চি পি দুখ পাইছে, এণ্ড দোজ দেট আৰ ৰেছপনচিবল ফৰ ডিষ্টাৰ্বিং পিচ, তেওঁবিলাকৰ এগেইনষ্ট একশ্যন হ'ব, মানে কোনোৱে এনেকৈ পিচ ডিষ্টাৰ্ব কৰিব নাপায়। কলত আছে, আপুনি জানে তিনিদিনৰ পৰা ইলেকশ্যন চলি আছিলে, যিটো ট্ৰাইবেল মাটি, গভৰ্ণমেণ্ট মাটি, ইয়াত বহিবলৈ মানুহ নাপায়, ইট ইজ এগেইনষ্ট দ্য ল, তেওঁবিলাকে এনক্ৰোচমেণ্ট কৰিছে। আফটাৰ দেট টুডে মৰ্ণিং যিটো এতিয়ালৈকে আমি গম পাইছোঁ, আৰু মিছক্ৰিয়েণ্টছ ইহঁতক ইনষ্টিগেট কৰিছে, এণ্ড ডিছপাইট দি এণ্টায়াৰ ডিউ প্ৰচেছ অফ ল বিং ফলোড, ৱাৰ্নিং হৈছে, তেওঁবিলাকক ৰেলৱে লাইনৰ পৰা উঠিবলৈ কোৱা হৈছে, তাৰ পৰা যাবলৈ কোৱা হৈছে, বাট দে এটেক্ট দ্য গভৰ্ণমেণ্ট পাৰ্টি, দে উইথ ষ্ট'ন, দে পেল্টেড ষ্ট'ন, আপুনি দেখিছে 22 পুলিচমেন আৰ ইঞ্জিয়ৰ, এতিয়াহে এটা আহিছে। আফটাৰ দেট ফাৰ্ষ্ট ইয়াৰ গেছ হ'ল, ৰাবাৰ বুলেট হ'ল, but they continuously attack the government party, even DCP took paise police and those that are responsible for disturbing peace, kyon bilakor against action hobo, mane kunue eneke peace disturb koribo na pai. Apuni bisora batori pabo kebol news 18 app, news 18 app download koriboloi scan korok a QR code, google play store to pabo a news 18 app.